মহানগৰবাসীৰ বাবে বেয়া খবৰ। 1 আগষ্টৰ পৰা মহানগৰীৰ ৰাজপথত দেখিবলৈ পোৱা নাযাব অলা উবেৰ, কিয়নো অল গুৱাহাটী কেব ড্ৰাইভাৰ ইউনিয়নে বৰ্জন কৰিছে অলা উবেৰ। কাল কৰোণাত হাহাকাৰ, কোনে শুনিব কেব চালকৰ আৰ্তনাদ? প্ৰতিবাদত নামিল কেব চালক। প্ৰতিদিনে বাঢ়িছে পেট্ৰল ডিজেলৰ দাম, তাৰ উপৰিও দিব লাগে চৰকাৰক কৰ আৰু বেংকৰ কিস্তি। তাৰ মাজতে বহিৰাগত প্ৰতিষ্ঠান অলা উবেৰে চলাইছে শোষণ আৰু লুণ্ঠন। এই অভিযোগ অল গুৱাহাটী কেব ড্ৰাইভাৰ ইউনিয়নৰ। সেয়েহে ৰবিবাৰে মহানগৰীৰ সচলত অলা উবেৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰিলে অল গুৱাহাটী কেব ড্ৰাইভাৰ ইউনিয়নে। বৰ্জন কৰিলে অলা উবেৰক। আজি তেলৰ দাম 100 টকা পালে, কিন্তু তেওঁলোকৰ ভাড়া পালেগৈ, বেছ ফেয়াৰ পালেগৈ 37, য'ত নেকি তেওঁলোকে অতীতত মানে আমাক যেতিয়া প্ৰথমতে আমাক দিছিলে তেওঁলোকে 50 ৰুপিজ বা 47 বেছ ফেয়াৰ আছিলে। আজি তেলৰ দাম 100 টকা হোৱাত আমাক তেওঁলোকে এই মাথা নোহোৱা দুটা কোম্পেনীয়ে, এই মাথা নোহোৱা কোম্পেনী দুটাই আমাক আজি তেলৰ দাম 100 টকা হোৱাত আমাক বেছ ফেয়াৰ কৰিছে এতিয়া 37। এতিয়া নতুনকৈ এটা অপশ্যন আনিছে যে ল' ডিমাণ্ড প্ৰাইচ, মানে ল' ডিমাণ্ড প্ৰাইচ যদি আপুনি অন নকৰে তেনেহ'লে আপোনাক দিনটো আপুনি থাকক ভাড়া নিদিয়ে। গতিকে এই অলা উবেৰ নামৰ প্ৰতিষ্ঠান দুটাক আমি এইবাৰ অসমৰ পৰা, এই গুৱাহাটীৰ পৰা তেওঁলোকক আমি বিদায় দিয়াৰ পক্ষত। গতিকে আমি 1 আগষ্টৰ পৰা আমি আপোনালোকৰ মাধ্যমেদি আমি জনাই দিম যে 1 আগষ্টৰ পৰা আমি অলা উবেৰ সম্পূৰ্ণৰূপে গুৱাহাটীত বৰ্জন কৰিম। আমি বৰ্তমান কোভিড সৃষ্ট পৰিৱেশৰ বাবে চৰম আৰ্থিক সংকটত ভুগিছে কেব চালকসকল। গাড়ীৰ কিস্তি পৰিশোধ কৰিব নোৱাৰাৰ বাবেও বহুতৰে গাড়ী কাহিনীছে ফাইনেন্স কোম্পানীসমূহে। গাড়ীটোতো টানি লৈ গ'ল, এতিয়া সিহঁতে ডিমাণ্ড কৰে 9,000 ৰুপিজ আৰু এটা 5,000 এক্সট্ৰা দিব লাগিব, আৰু পাৰ ডে যিমান দিন ৰাখিছে, ধৰক 15 দিন হ'ল, পাৰ ডে 100 টকাকৈ দিব লাগিব। মানে যিমান দিন এতিয়া যদি মই গাড়ীটো আনিব নোৱাৰোঁ, 1 মাহ আনিব নোৱাৰিলে পাৰ ডে 100 টকাকৈ দিব লাগিব বুলি বুজি আছোঁ। এতিয়া এইসকল কেব চালকৰ অৱস্থা তথৈবচ। তেওঁলোকৰ আহ্বান, কেব চালকসকলৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰৰ ফালৰ পৰাও লওক বিশেষ পদক্ষেপ। ভিডিঅ' জাৰ্নেলিষ্ট ঋতুমণি বৰাৰ সৈতে প্ৰবাল প্ৰতিম ডেকাৰ ৰিপৰ্ট, DA News+।